সবে রখ লৈছে ক্ষতিকাক করা নাই হাইৰ কৰা কৈছে রখ লৈছে পৰ ফ্লপে কিন্তু মানে রখ লৈছে কিছুমান মানুহ জেনে কোৱা জেনে কে অসমত ৰাজকুমাৰ হিট এটো কিয় হিট কোনো না জানে ৰাজকুমাৰ হিট ঠিক তেনেকে ভূপেন বৰাৰ কবিতাটো হিট কিয় হিট কোনো না জানে গতিকে এই ৰাজকুমাৰ টাইপ কথা এটো ভূপেন বৰা গুটে কবিতাটো মই পঢ়াও নাই মাত্র টিভিত মাঝে মাঝে দেখি আছো তেওঁৰ কিবা কবিতাটো চলি আছে আৰু মোৰ মানে এনেকুৱা এটা ভাব হৈছে যে ভূপেন বৰা ডাঙৰীয়াই নিজক প্ৰাসংগিক কৰি ৰাখিবৰ কাৰণে হয় কবিতা লিখিছে নহয় তেওঁ অতি নিসংগ হৈ গৈছে ৰাইজৰ পৰা আঁতৰি গৈছে বা হতাশাত ভুগিছে এই কিছুমান বিৰহত থাকিলে হতাশাত থাকিলেও কেতিয়াবা কবিতা ওলায় এই বিভিন্ন কাৰণত কিন্তু মই এইটো নাভাবোঁ যে হতাশা বিৰহতো কেতিয়াবা অলপ ভাল কবিতা ওলায় তেওঁৰ কবিতাটোৰ খুব মানে হেৰি নাই মানে কবিতাটোৰ কোনো মানে কবি কবিতা হিচাপে দম নাই অসমত বহুত বিৰোধী নেতা আছিল যেনেকৈ গৌরী শঙ্কর ভট্টাচার্য হেম বৰুৱা তেওঁলোকে নিজৰ বক্তৃতা নিজৰ কথাৰ মাজেৰে নিজৰ প্ৰাসংগিকতা বজাই ৰাখিছিল কিন্তু আজি কংগ্ৰেছ বা বিৰোধী দলটোৰ কাৰণে দুৰ্ভাগ্য এনেকুৱা যে একেবাৰে সস্তীয়া কথা চোলা ফালি কবিতা মাতি নিজক প্ৰাসংগিক কৰিব লগা হৈছে তাতকৈ চাগে কংগ্ৰেছ দলৰ দুৰ্ভাগ্য একো নাই আৰু তাতকৈ আটাইতকৈ ডাঙৰ দুৰ্ভাগ্য ভূপেন বৰাৰ কাৰণে ভূপেন বৰা এনেকুৱা এজন সভাপতি যিয়ে আজি প্ৰাসংগিক হ'বৰ কাৰণে ক'ৰবাত গৈ চোলা ফালিছে ক'ৰবাত গৈ কবিতা মাতিছে মানে সস্তীয়া জনপ্ৰিয়তা আৰু ভূপেন বৰাও জানে যে এনেকুৱা সস্তীয়া জনপ্ৰিয়তাৰ মাজেৰে তেওঁ চলিব লাগিব আৰু সেইকাৰণে এই সস্তীয়া জনপ্ৰিয়তাবিলাক কৰি আছে আৰু সস্তীয়া জনপ্ৰিয়তা দেখি দুই এচাৰিজনে তাত আলোচনা বিলোচনা কৰিছে গতিকে তেওঁ ভাবিছে যে তেনেকেই তেওঁ প্ৰাসংগিক হৈ থকা বুলি ভাবিছে গতিকে আমি এইবিলাক কথালৈ বৰ গুৰুত্ব দিব লগা নাই বুলি মই ভাবোঁ তেওঁ যি কবিতা লিখে খুব ভালকৈ লিখক ভাল কবি হওক তাৰ কাৰণে আমাৰ শুভেচ্ছা আছে আৰু শুভেচ্ছা থাকিবই কাৰণ এতিয়া নিসংগ ভূপেন বৰাকতো তেনেকুৱাই কিবা কিবি লাগিব কাৰণ ভূপেন বৰাৰ লগত এতিয়া সংগ নাই আৰু কবিতা তেওঁ নিসংগ কাৰণে তেওঁৰ মানুহবিলাক তেওঁৰ পৰা আঁতৰি যোৱাৰ কাৰণে হতাশাত ভোগাৰ কাৰণে কবিতাৰ সৃষ্টি হৈছে বেলেগ কোনো কাৰণ নাই বিৰোধী দল এটাৰ ৰাজ্যিক সভাপতিজনৰ ক্ষেত্ৰত শোভা নাপায় তেওঁৰ প্ৰাসংগিকতা হ'ব লাগিছিল হেম বৰুৱাৰ দৰে তেওঁৰ প্ৰাসংগিকতা হ'ব হৈছিল গৌৰী শংকৰ ভট্টাচাৰ্যৰ কথাৰ মাজেৰে যুক্তিৰ মাজেৰে অসমীয়া জাতিৰ কথাৰ মাজেৰে তেওঁৰ এতিয়া প্ৰাসংগিকতা ক'ত যে মিয়াৰ কাৰণে চোলা ফালিলে মঙলদৈত গৈ মিয়াৰ কাৰণে চোলা ফালিলে সেইটো তেওঁৰ প্ৰাসংগিকতা এতিয়া কবিতা এনেকুৱা এটা অৰ্ডিনাৰী কবিতা যিটো কবিতাৰ ক'ত ছন্দ ক'ত লয় কি কবিতাৰ ভাষা কোনো নাই কেইটামান শব্দ গোটাই কেইটামান শব্দ কৈ দিছে আৰু তেওঁ ভাবিছে যে তাৰ পৰাই প্ৰাসংগিকতা গতিকে তেনেকুৱাকৈ প্ৰাসংগিক হৈ থাকিব বিচাৰিলে আমিও তেওঁ শুভেচ্ছা দিম হৈ থাকক তেনেকৈ প্ৰাসংগিক আজিৰ তাৰিখত একালৰ সতীৰ্থই কওক বা অসমৰ প্ৰতিজন মানুহে এই কথাটো জানে যে কংগ্ৰেছ ডুবন্ত নাও আৰু কংগ্ৰেছৰ এতিয়া ভৱিষ্যত কোনোৱে দেখা নাই আৰু সেইকাৰণে কংগ্ৰেছ দলটো সকলোৱে এৰি এৰি আহি আছে এতিয়া কংগ্ৰেছ দলত সেইসকল লোকে আছে যিসকল লোকক বেলেগ দলে ল'ব খোজা নাই বেলেগ দলে ল'ব খুজিলে সেইটো তেওঁলোক লগে লগে কংগ্ৰেছ এৰি আহিব তেওঁলোকৰ উপায় নাই কংগ্ৰেছ নকৰি উপায় নাই কাৰণ বেলেগ দলত তেওঁলোকক নলয় সেইকাৰণে তেওঁলোক কংগ্ৰেছ কৰি আছে তাক বাদ দি আৰু যিসকল বাকী মানুহ আছে সেইসকলতো আৰু অসমীয়া জাতি বা অসমীয়া ভাৰতীয় মূলসুঁতিৰ লগত নাথাকা মানুহ ভাৰতীয় অসমীয়া খিলঞ্জীয়া মানুহ ভাৰতীয় মূলসুঁতিৰ বিৰোধিতা কৰা মানুহবিলাক তাত আছে আৰু বাকীসকল এইকাৰণে আছে যে তেওঁলোকক বেলেগ দলে ল'ব খোজা নাই আজিৰ তাৰিখত কংগ্ৰেছত যিসকল লোক আছে সেইসকল মানুহে অসমীয়া খিলঞ্জীয়া মানুহৰ চিন্তা নকৰা লোক সেইসকল মানুহ ভাৰতীয় মূলসুঁতিক স্বীকৃতি নিদিয়া মানুহ তেওঁলোকে হয় বাংলাদেশৰ মূলসুঁতি অনুপ্ৰৱেশকাৰী এইবিলাকৰ সমৰ্থনত আছে আৰু একচাম মানুহ আছে যিসকলক বিভিন্ন কাৰণত বেলেগ কোনো দলে ল'ব খোজা নাই তেওঁলোকে সেইটো দলতে থাকিব লাগিব বেলেগ দলে নলয় তেনেকুৱা মানুহখিনি আছে তাক বাদ দিয়াৰ বেলেগ মানুহটো নাই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।